স্বাগতম জানাইছো আৰু এই মুহূৰ্তত প্ৰকৃতিৰ খবৰ লৈ আহিছো ৰুষ্ট প্ৰকৃতি আৰু ৰুষ্ট প্ৰকৃতিৰ বাবে এতিয়া প্ৰতিকূল বতৰ আৰু কেৱল প্ৰতিকূল বতৰ যে সাধাৰণ তেনেকুৱা নহয় শিলাবৃষ্টি প্ৰচণ্ড শিলাবৃষ্টি প্ৰচণ্ড বৰষুণৰ বাবে এতিয়া স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হৈ পৰিছে আনকি বিদ্যালয় বন্ধ পৰ্যন্ত দিব লগা হৈছে এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু কাৰণ প্ৰতিকূল বতৰৰ বাবে যি ধৰণে নেৰানেপেৰা বৰষুণ ধাৰাসাৰ বৰষুণ আৰু তাৰ লগতে প্ৰচণ্ড শিলাবৃষ্টিৰ ফলত বগা হৈ পৰিছে ৰাজপথ ঘৰ সকলো শিলাবৃষ্টিৰ ফলত বগা হৈ পৰিছে প্ৰচণ্ড শিলাবৃষ্টিৰ বাবে আৰু তাৰ পিছতে যিহেতু স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হৈছে প্ৰতিকূল বতৰৰ বাবে তাৰ বাবে এতিয়া বিদ্যালয় বন্ধ দিব লগা হৈছে দুটাকৈ দিন এই দৃশ্য মই দেখুৱাইছো পিছফালে দেখা পাব কি ধৰণে শিলাবৃষ্টি হৈছে প্ৰচণ্ড শিলাবৃষ্টি আৰু প্ৰচণ্ড শিলাবৃষ্টিৰ পিছত এয়া বগা হৈ পৰিছে সকলোফালে টিঙৰ ওপৰত এই ধৰণে শিলাবৃষ্টি হৈছে বগা হৈ পৰিছে ৰাজপথ পদপথ সকলোখিনি মানুহৰ ঘৰৰ চোতাল আৰু এয়া হৈছে চাওক কি ধৰণে একাঠো পৰ্যন্ত শিল শিলাবৃষ্টি হৈছে আৰু এয়া এক বগা আচ্ছাদন হৈ পৰিছে ৰাজপথৰ দৃশ্য বগা আচ্ছাদন হৈ পৰিছে আৰু এই বগা আচ্ছাদন এই শিলাবৃষ্টিৰ ফলত যিহেতু যথেষ্ট শিলাবৃষ্টি হৈছে আৰু শিলাবৃষ্টিৰ বাবে বগা আচ্ছাদনে ঢাকি ধৰিছে এয়া ঘৰৰ ওপৰত এই ধৰণে শিলাবৃষ্টি এয়া হৈছে পথৰ ওপৰত এই ধৰণে শিলাবৃষ্টি সমগ্ৰ পথ দেখা পাব এক শুভ্ৰ দলিচাৰ দৰে হৈ পৰিছে আৰু প্ৰচণ্ড শিলাবৃষ্টি এই ধৰণে হৈছে এয়া হৈছে ৰুষ্ট প্ৰকৃতি আৰু এই দৃশ্য হৈছে আমাৰ চুবুৰীয়া ৰাজ্য মণিপুৰৰ মণিপুৰত বিগত কেইটামান দিনত যি ধৰণে প্ৰকৃতি প্ৰতিকূল এক বতৰৰ বাবে এই ধৰণৰ এতিয়া ধাৰাসাৰ বৰষুণ নেৰানেপেৰা বৰষুণৰ বাবে এতিয়া স্বাভাৱিক যি জীৱন যাত্ৰা সেই জীৱন যাত্ৰা ব্যাহত হৈ পৰিছে আনকি দেখা পাইছে যে যি ধৰণে শিলাবৃষ্টি হৈছে সেই শিলাবৃষ্টিয়ে এতিয়া সমগ্ৰ মণিপুৰ চহৰখনক শুভ্ৰ দলিচাৰ দৰে ঢাকি ৰাখিছে ইমানেই শিলাবৃষ্টি হৈছে যে বৰফ ইমানেই শিলাবৃষ্টি হৈছে সেই শিলে আনকি কাৰোবাৰ লোকৰ ঘৰৰ সন্মুখত এক আঁঠু পৰ্যন্ত শিল জমা হৈ পৰিছে কাৰণ প্ৰচণ্ড শিলাবৃষ্টি জোকাৰি গৈছে এতিয়া সমগ্ৰ মণিপুৰ চহৰখনক মণিপুৰৰ এই দৃশ্য আমি দেখুৱাইছো আৰু এয়া ৰাজপথৰ দৃশ্য দেখা পাইছে যান বাহন অহা যোৱা কৰি আছে কিন্তু শুভ্ৰ দলিচাৰ দৰে ইমানেই শিলাবৃষ্টি হৈছে যে ৰাজপথৰ ওপৰত এতিয়া বগা দলিচাৰ দৰে দেখা পোৱা গৈছে আৰু এয়া দৃশ্য হৈছে মণিপুৰৰ আৰু মণিপুৰত বিগত দুটাকৈ দিনত যি ধৰণে বতৰ এই ধৰণে প্ৰতিকূল হৈ পৰিছে আৰু প্ৰচণ্ড ধুমুহা প্ৰচণ্ড শিলাবৃষ্টি তাৰ লগতে যিহেতু ধাৰাসাৰ বৰষুণ সেই বৰষুণৰ বাবে এতিয়া বিভিন্ন লোকৰ সম্পত্তি বিনষ্ট হৈছে ঘৰ দুৱাৰ নষ্ট হৈছে বাহন গাড়ী নষ্ট হৈছে ক্ষয় ক্ষতি যথেষ্ট হৈছে বহুতো লোকৰ ঘৰ ইতিমধ্যে নষ্ট হৈছে এই শিলাবৃষ্টিৰ ফলত ভাঙিছে ঘৰ আৰু সম্পত্তিৰ বিনষ্ট হৈছে আৰু তাৰ বাবে এতিয়া মণিপুৰ চৰকাৰে দুদিনৰ বাবে বিদ্যালয় বন্ধ ঘোষণা কৰিছে ইতিমধ্যে মুখ্যমন্ত্ৰী এন বীৰেন সিঙে তেওঁ টুইটাৰ যোগে সেই কথা প্ৰকাশ কৰিছে আৰু চৰকাৰীভাৱে নিৰ্দেশনা দিয়া হৈছে যে দুদিনৰ বাবে অৰ্থাৎ ৬ আজি আৰু ৭ মে কাইলৈ দুদিনৰ বাবে বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে কাৰণ প্ৰচণ্ড এই যি প্ৰকৃতিৰ যি ৰুদ্ৰ ৰূপ দেখা পোৱা গৈছে বিগত দুটাকৈ দিনত যি ৰুদ্ৰ ৰূপ ধৰিছে প্ৰকৃতিয়ে আৰু নেৰানেপেৰা বৰষুণ তাৰ লগতে ধুমুহা তাৰ লগতে প্ৰচণ্ড শিলাবৃষ্টি আৰু প্ৰচণ্ড শিলাবৃষ্টিৰ বাবে এতিয়া শিলাবৃষ্টিয়ে এই ধৰণেই ঢাকি ৰাখিছে যে ৰাজপথ এতিয়া শুভ্ৰ দলিচাৰ দৰে বৰফে এতিয়া ৰাজপথ ঢাকি ধৰিছে আৰু সেই দৃশ্য আমি দেখুৱাইছো এয়া হৈছে চুবুৰীয়া ৰাজ্য মণিপুৰৰ দৃশ্য আৰু এয়া হৈছে মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ যি টুইট আৰু তেওঁ টুইট যোগে প্ৰকাশ কৰিছে যে এই যি প্ৰতিকূল বতৰৰ বাবে যিহেতু বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে দুটা দিনৰ বাবে বিদ্যালয় বন্ধ ঘোষণা কৰিছে আৰু সেই কথা মুখ্যমন্ত্ৰীগৰাকীয়ে টুইট যোগে তেওঁ উল্লেখ কৰিছে তাৰ লগতে চৰকাৰী নিৰ্দেশনা তেওঁ দিছে যে এই বতৰ ভাল নোহোৱালৈকে দুটা দিন বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে আৰু তাৰ লগতে যিসকল লোকৰ এই ক্ষয় ক্ষতি হৈছে শিলাবৃষ্টিৰ ফলত ধুমুহাৰ ফলত সেই লোকসকলকো চৰকাৰে সহায় সহযোগ কৰিব কাৰণ ইয়াত এই প্ৰচণ্ড শিলাবৃষ্টি প্ৰচণ্ড যি প্ৰতিকূল বতৰ বা নেৰানেপেৰা বৰষুণৰ বাবে এতিয়া বহু লোকৰ ঘৰ দুৱাৰ নষ্ট হৈছে সম্পত্তি বিনষ্ট হৈছে গাড়ী তেওঁলোকৰ বিভিন্ন ধৰণে ক্ষয় ক্ষতি হৈছে আৰু সেই ক্ষয় ক্ষতিৰ বুজ লৈ চৰকাৰে তেওঁলোকক সহায় সহযোগ কৰিব কিন্তু যিহেতু বতৰ এতিয়া বেয়া আৰু এই সময়ত যাতে
ছাত্র ছাত্রী সকল ঘৰৰ পৰা ওলাই আহিব নালাগে কাৰণ বতৰ যেহেতু যথেষ্ট বেয়া তাৰ বাবে সরকারিভাবে দুদিনৰ বাবে এই বিদ্যালয় বন্ধৰ ঘোষণা কৰা হৈছে আৰু ইতিমধ্যে বতৰৰ যি বৰ্তমান প্ৰতিকূল বতৰৰ যি আগজাননী সেয়া অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ আন কেইবাখনো ৰাজ্যত আজিও ইয়েলো এলাৰ্ট জাৰি কৰা আছে আৰু আঞ্চলিক যি বতৰ বিজ্ঞান কেন্দ্ৰ আছে সেই আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই যিহেতু তেওঁলোকে নিৰ্দেশনা বা সতৰ্কবাণী দি থৈছে যে অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যত ইয়েলো এলাৰ্ট জাৰি কৰা আছে পাঁচ আৰু ছয় তাৰিখৰ দিনটোত অৰ্থাৎ দেওবাৰ আৰু সোমবাৰ আজিৰ দিনটোতো য়েল্ল' এলাৰ্ট জাৰি কৰা আছে যিকোনো সময়ত যিকোনো মুহূৰ্তত ধাৰাসাৰ বৰষুণ হ'ব পাৰে শিলাবৃষ্টি হ'ব পাৰে প্ৰচণ্ড ধুমুহা প্ৰচণ্ড শিলাবৃষ্টি তাৰ লগতে বিজুলী ঢেৰেকনি মাৰি হয়তো বতৰ খুব বেয়া হৈ যাব পাৰে তাৰ বাবে সতৰ্কবাণী জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই আৰু তাৰে যেন পৰিণতি দেখা পোৱা গৈছে চুবুৰীয়া ৰাজ্যখনত মণিপুৰত আৰু মণিপুৰত প্ৰচণ্ড শিলাবৃষ্টিয়ে কি পৰিৱেশৰ সৃষ্টি কৰিছে এয়া আপোনালোকে দেখা পাইছে আমাৰ যিটো ভিজুৱেলছ আমি দেখুৱাই আছোঁ এয়া হৈছে মণিপুৰৰ যি মূল পথ ৰাজপথৰ দৃশ্য এতিয়া শিলাবৃষ্টিয়ে সমগ্ৰ মণিপুৰ বগা কৰি পেলাইছে সমগ্ৰ মণিপুৰ শুভ্ৰ দলিচাৰ দৰে এতিয়া শিলাবৃষ্টিয়ে আৱৰি ধৰিছে ইমানেই শিলাবৃষ্টি হৈছে তাত ইমানেই বৰষুণ ইমানেই নেৰানেপেৰা বৰষুণ হৈছে যে স্বাভাৱিক যি জীৱন যাত্ৰা মানুহৰ সেই স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হৈ পৰিছে কোনো লোক এতিয়া ঘৰৰ পৰা ওলাব নোৱাৰাৰ দৰে অৱস্থা হৈছে ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ আহিব নোৱাৰা হৈছে তাৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে দুদিনৰ বাবে মণিপুৰত স্কুল বন্ধ ঘোষণা কৰিছে আৰু যিসকল লোক যথেষ্ট সংখ্যক লোক এই ৰুষ্ট প্ৰকৃতিৰ বাবে প্ৰতিকূল বতৰৰ বাবে এই শিলাবৃষ্টিৰ বাবে ধুমুহাৰ বাবে ক্ষয় ক্ষতি হৈছে আৰু সেই লোকসকলক চৰকাৰে সাহাৰ্য দিব বুলি ঘোষণা কৰিছে যিহেতু আমি ইতিমধ্যে কৈছোঁ যে অসমতো আজিৰ দিনটোত বিভিন্ন প্ৰান্তত দেখা পোৱা গৈছে যে যথেষ্ট বতৰ বেয়া বৰষুণ হৈছে ইতিমধ্যে গুৱাহাটী মহানগৰীতো যিহেতু বতৰ অতি ডাৱৰীয়া হৈ আছে আৰু বৰষুণো হৈছে পুৱাৰ ভাগত বতৰ আৰু বৰষুণ অহাৰ সম্ভাৱনা আছে ৰাজ্যৰ আন আন প্ৰান্ততো যিহেতু নিশাৰ ভাগতো যথেষ্ট বৰষুণ হৈছে বা এই মুহূৰ্ততো যথেষ্ট বৰষুণ হৈ আছে গতিকে বতৰ বিজ্ঞান কেন্দ্ৰই এই যিহেতু য়েল্ল' এলাৰ্ট দি থৈছে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ আন কেইখন ৰাজ্যত এই কেইটা দিন সাৱধানে থকাটোৱে সকলোৰে বাবে ভাল কাৰণ বতৰ বেয়া হ'ব যথেষ্ট শিলাবৃষ্টি হোৱাৰ সম্ভাৱনা আছে ইতিমধ্যে মণিপুৰৰ যি দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ বা সেই কথা আমি কৈছোঁ যে মণিপুৰৰ অৱস্থা খুবেই বেয়া প্ৰতিকূল বতৰে যি ধৰণৰ পৰিৱেশৰ তাত সৃষ্টি কৰিছে মানুহ এতিয়া ঘৰৰ পৰা ওলাব নোৱাৰা হৈছে স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হৈছে গতিকে অসমতো যিহেতু য়েল্ল' এলাৰ্ট জাৰি কৰা আছে যিকোনো মুহূৰ্তত হয়তো ধাৰাসাৰ বৰষুণ হ'ব পাৰে বা ধুমুহা হ'ব পাৰে বা যিকোনো প্ৰান্তত ধুমুহা বৰষুণ শিলাবৃষ্টি হোৱাৰ সম্ভাৱনা আছে গতিকে ৰুষ্ট প্ৰকৃতিৰ এই যি তাণ্ডৱ লীলা এয়া হৈছে মণিপুৰৰ দৃশ্য আমি দেখুৱাইছোঁ ৰাজপথত ইতিমধ্যে আৰু এটা কথা ইতিমধ্যে যে কাইলৈ যিহেতু তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আছে আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ সেই দিনটোত সকলোৱে বিচাৰিছে বতৰ ভাল হওক কাৰণ সকলোৱে ভোট দিবলৈ যিহেতু সাজু হৈ আছে চাৰিটাকৈ সমষ্টিত নিৰ্বাচন আছে গতিকে বতৰ বিজ্ঞান কেন্দ্ৰৰ যদিও সতৰ্কবাণী আছে যে বতৰ বেয়া হ'ব বা প্ৰতিকূল হ'ব পাৰে গতিকে তাৰ মাজতে সকলোৱে আশা কৰিছে যাতে কাইলৈৰ দিনটোত সকলোৱে সুকলমে নিজৰ যি ভোটাধিকাৰ সেই ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰে আৰু আমিও সকলোকে সেই আহ্বান কৰিছোঁ যে আপুনি আপোনাৰ ভোটাধিকাৰ সাব্যস্ত কৰক আৰু সৰ্ববৃহৎ গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ নিজকে অংশীদাৰ হওক গতিকে বতৰৰ যি প্ৰতিকূল বতৰৰ এই যি বতৰ আমি দিছোঁ এই মুহূৰ্তত আৰু মণিপুৰৰ পৰা আমি সেই দৃশ্য দেখুৱাইছোঁ যোৱা দুটা দিনত কি ধৰণৰ পৰিৱেশ হৈছে মণিপুৰত আৰু অসমতো যিহেতু অসমতো বৰ্তমান বিভিন্ন প্ৰান্তত বৰষুণ হৈ আছে আৰু ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই দিয়া য়েল্ল' এলাৰ্ট ইতিমধ্যে আছে অসমত যিকোনো মুহূৰ্তত যিকোনো প্ৰান্তত হয়তো ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা অসমতো আছে